তো হেল্ল' নমস্কাৰ সকলোকে। আজি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যোনটো কালচাৰ ৰেলি, প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ প্ৰত্যেকটো মানে নিজৰ নিজৰ কালচাৰ বা নিজৰ নিজৰ নহয় চবেই বেলেগ বেলেগভাৱে জইন কৰিব ডিপাৰ্টমেণ্টবোৰে। তো সেই বুলি ভাবি মই ডিব্ৰুগড় ইউনিভাৰ্চিটিত যিহেতু জব কৰোঁ, ডিউটিৰ কাৰণে তেনেকৈ সময় নাপাওঁ। তো আজি ভাবিলোঁ, আজি অলপ ডিউটি দেৰিকৈ আছে, এইখিনি সময় ফ্ৰী আছিলোঁ, মই ভাবিলোঁ ঘৰৰ ফেমিলিকো ৰেলিটো দেখাওঁ বুলি। তো ৰেলিটো এতিয়া ষ্টাৰ্ট হ'ব অলপ পাছত, তো আমি আছোঁ পাৰ্কৰ ভিতৰত, ৰেলিটো দেখাম আপোনালোকে চাব ভিডিঅ'টো। তো ৰেলি চাবলৈ ৰেডি? নুনি ৰেডি? ঘৰ ডিজাইনটো এইটো আছিলে, ঠিকে আছে, এই বঢ়িয়া বঢ়িয়া, ঠিকে আছে ন, ইয়াতকৈ ভাল হ'ব লাগিব। কেমেৰামেন জল্দি ফোকাস কৰো, লাইটস কেমেৰা একশন, আমাৰ বলিউডৰ হিৰো ৰে এনিমেল পাৰ্ট 2 মেইন কেৰেক্টাৰ কি বলে হ্যাঁ মাদ্রি বাড়ি Hi, yes.
বলে আউছরা আইকো না দেখিলে আপোনালোকে কালচাৰেল ৰেলিটো মোকো ৰং লগাই দিলে তো আজি ইউনিভাৰ্চিটি ৰেলিটো ইয়াতে শেষ হৈছে আৰু ৰাতি ইভেণ্ট আছে কিবা কিবি প্ৰগ্ৰেম লাষ্ট প্ৰগ্ৰেমটো আজি হ'ব তো ভিডিঅ'টো ভাল লাগিলে চাব শ্বেয়াৰ এটা কৰি দিব।